এই মুহূর্তে যান বাহনৰ গৰাকীলৈ এটা অতিকৈ ভাল খবৰ লৈ আহিছো কেবাটাও ফোন নম্বৰ মুকলি কৰা হৈছে এটা ফোন কলতে আপোনালোকে যান বাহনৰ সকলো নথিপত্ৰৰ কাম কৰিব পাৰিব ৰাজ্যৰ পৰিবহণ বিভাগে এক বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে যান বাহনৰ যি সমূহ কাম ফিটনেছ আপোনালোকে প্ৰদূষণ সকলো ঘৰত বহিয়েই বনাব পাৰিব এটা ফোন কলতে পৰিবহণ বিষয় আপোনাৰ পৰিবহণ বিভাগৰ কৰ্মচাৰী আপোনাৰ ঘৰত উপস্থিত হ'ব আৰু সকলো কামকাজ আপোনালোকে কৰিব পাৰিব লৈ আহিছো সবিশেষ খবৰ পৰিবহণ বিভাগে এবাৰ হাতত লৈছে এক গুৰুত্বপূৰ্ণ পদক্ষেপ ঘৰে ঘৰে গৈ যান বাহনৰ নথিপত্ৰৰ কাম সমাধান কৰিব পৰিবহণ বিভাগে আৰু পৰিবহণ বিভাগৰ কৰ্মচাৰী আপোনাৰ ঘৰত উপস্থিত হ'ব ঘৰতে বনাব পাৰিব পাৰ্মিট ফিটনেছ বীমা ইয়াৰ লগতে প্ৰদূষণৰ প্ৰমাণ পত্ৰ ঘৰতে বহি বনাব পাৰিব আপুনি মুকলি চাৰিটাকৈ জৰুৰী নম্বৰ পৰিবহণ বিভাগৰ তৰফৰ পৰা চাৰিটাকৈ গুৰুত্বপূৰ্ণ নম্বৰ জনতাৰ বাবে মুকলি কৰিছে শীঘ্ৰে ফোন কৰক 9577992153 নম্বৰত যদি ঘৰতে আপুনি নথিপত্ৰৰ কাম কৰিব বিচাৰিছে তেতিয়াহ'লে 8011333013882725738 নম্বৰত যোগাযোগ কৰক আৰু আনটো নম্বৰ হৈছে 9127206803 এই চাৰিটাকৈ নম্বৰ মুকলি কৰিছে পৰিবহণ বিভাগে পুৱা 10 বজাৰ পৰা বিয়লি 5 বজাৰ ভিতৰত যোগাযোগ কৰক জিলা পৰিবহণ বিভাগৰ সৈতে 1 মেৰ পৰা 28 মেলৈ পৰিবহণ বিভাগৰ এই বিশেষ কাৰ্যসূচী পৰিবহণ বিভাগে এক বিশেষ কাৰ্যসূচী হাতত লৈছে 1 মেৰ পৰা 28 মেলৈ বিশেষভাৱে সক্ষম জ্যেষ্ঠ নাগৰিকৰ বাবে এই সুবিধা আৰু ঘৰে ঘৰে গৈ যান বাহনৰ নথিপত্ৰৰ কাম সমাধান কৰিব পাৰিব আপুনি ঘৰে ঘৰে গৈ আপোনাৰ যান বাহনৰ কাম সমস্যা যান বাহনৰ সমস্যা সমাধান কৰিব পৰিবহণ বিভাগে ঘৰতে বনাব পাৰিব পাৰ্মিট ফিটনেছ আৰু বীমা আপুনি ঘৰতে বহি সকলো সমস্যা সমাধান কৰিব পাৰিব যান বাহনৰ নথিপত্ৰৰ ঘৰতেই যান বাহনৰ কৰ দিয়াৰো ব্যৱস্থা কৰা হ'ব আৰু মুকলি কৰা হৈছে চাৰিটাকৈ জৰুৰী নম্বৰ ইতিমধ্যে আমি আপোনালোকক সেই নম্বৰসমূহ জনাইছোঁ এই চাৰিটাকৈ নম্বৰত আপুনি ফোন কৰি যান বাহনৰ সকলো কাম আপুনি কৰিব পাৰিব জ্যেষ্ঠ নাগৰিক আৰু বিশেষভাৱে সক্ষম লোকৰ বাবে এই বিশেষ সুবিধা লৈছে ৰাজ্যৰ পৰিবহণ বিভাগে ঘৰে ঘৰে গৈ দিব্যাংগ জ্যেষ্ঠ নাগৰিকৰ বাহনৰ সমস্যা পৰিবহণ বিভাগে সমাধান কৰিব পৰিবহণ বিভাগে অহা একৰ পৰা 28 মেলৈকে এক বিশেষ জনসেৱা কাৰ্যসূচী গ্ৰহণ কৰিছে পৰিবহণ বিভাগৰ বিশেষ কৰ্তব্যৰত বিষয়া আৰু অতিৰিক্ত দায়িত্ববাহী কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়া গৌতম দাসে ইতিমধ্যে জনাইছে বিগত সময়ছোৱাত ৰাজ্যৰ পৰিবহণ বিভাগৰ প্ৰায় সকলো সেৱা সংস্পৰ্শবিহীনভাৱে উপলব্ধ কৰা যান বাহনৰ গৰাকী উপকৃত হৈছে আৰু সেয়ে বিশেষভাৱে সক্ষম আৰু জ্যেষ্ঠ নাগৰিকক সহায়ৰ হাত আগবঢ়োৱাৰ উদ্দেশ্যে পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰী দল বাহনৰ গৰাকীৰ ঘৰত অথবা কাৰ্যালয়ত উপস্থিত হৈ সমস্যা সমাধান কৰিব তদুপৰি অন্যান্য বাহনৰ স্বত্বাধিকাৰী উদ্যোগ প্ৰতিষ্ঠান নিৰ্মাণকাৰী সংস্থা আদিও নিজৰ অসুবিধা ফোনযোগে অৱগত কৰিলে পৰিবহণ বিভাগৰ সহায়কাৰী বিষয়াৰ দলে যান বাহন বিষয়ক বীমা ফিটনেছ পাৰ্মিট প্ৰদূষণ আৰু বকেয়া যিসমূহ বকেয়াসহ যাৱতীয় সকলো কৰ পৰিশোধৰ প্ৰমাণ পত্ৰৰ ব্যৱস্থা কৰিব আৰু এই সুবিধা গ্ৰহণৰ বাবে যিসকলে বিচাৰিছে তেতিয়া তেওঁলোকৰ বাবে চাৰিটাকৈ নম্বৰ মুকলি কৰা হৈছে পুৱা 10 বজাৰ পৰা বিয়লি 5 বজাৰ ভিতৰত আপুনি ফোন কৰক এটা ফোন কলতে এইবাৰ যান বাহনৰ সমস্যা সমাধান হ'ব পুনৰ জনাইছোঁ ফোন নম্বৰকেইটা 9577992153 আপুনি এই নম্বৰকেইটা নোট কৰি ল'ব পাৰে আপোনাৰ যিকোনো সময়ত আপোনাৰ এই নম্বৰ জৰুৰী কিয়নো বাহনৰ নথিপত্ৰক লৈ যিহেতু বহুলোকে সমস্যাৰ পৰা দেখিবলৈ পোৱা যায় কিন্তু এইবাৰ পৰিবহণ বিভাগে আপোনাৰ ঘৰত গৈ সমাধান কৰিব বাহনৰ নথিপত্ৰৰ কাম দ্বিতীয়টো নম্বৰ হৈছে 8011333013 তৃতীয়টো নম্বৰ হৈছে 8822755738 আৰু চতুৰ্থটো নম্বৰ হৈছে 9127206803 পুৱা 10 বজাৰ পৰা বিয়লি 5 বজাৰ ভিতৰত যোগাযোগ কৰক ঘৰে ঘৰে গৈ দিব্যাংগ জ্যেষ্ঠ নাগৰিকৰ বাহনৰ সমস্যা পৰিবহণ বিভাগে সমাধান কৰিব আৰু কাইলৈৰ পৰা এই সুবিধা উপলব্ধ হ'ব ইতিমধ্যে পৰিবহণ বিভাগ তৎপৰ হৈ পৰিছে জিলা পৰিবহণ বিভাগৰ সৈতে আপোনালোকে জিলা পৰিবহণ বিষয়ৰ সৈতে আপোনালোকে যোগাযোগ কৰক আৰু তাৰ পাছতে ঘৰতে সমাধান কৰক যান বাহনৰ নথিপত্ৰৰ কাম এই মুহূৰ্তত আটাইতকৈ ভাল খবৰ পৰিবহণ বিভাগে এক বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্যৰ জনতাৰ বাবে ঘৰতেই সমাধান কৰিব পাৰিব যান বাহনৰ নথিপত্ৰৰ কাম ফিটনেছ বীমা প্ৰদূষণৰ প্ৰমাণ পত্ৰ এটা ফোন কলতেই ঘৰতেই আপোনালোকৰ আহি উপস্থিত হ'ব পৰিবহণ বিভাগৰ কৰ্মচাৰী আৰু ঘৰতেই আপোনালোকৰ প্ৰস্তুত কৰিব এইসমূহ নথি ইয়াৰ লগতে বাহনৰ কৰ যদি আপোনালোকৰ দিবলৈ বাকী আছে ঘৰ এটা ফোন কলতেই ঘৰতেই এই সুবিধা উপলব্ধ কৰা হ'ব দিব্যাংগ আৰু জ্যেষ্ঠ নাগৰিকৰ বাবে ৰাজ্যৰ পৰিবহণ বিভাগৰ এই বৃহৎ পদক্ষেপ